সুৰাখিনং পঠালিবাম গাঁও পঞ্চায়তত 1000 টকা আৰু চাউল বিতৰণত ব্যাপক কেলেংকাৰীৰ অভিযোগ। মৰাণ সমষ্টিৰ অন্তৰ্গত সুৰাখিনং পঠালিবাম গাঁও পঞ্চায়তত 1000 টকা বিতৰণৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ উঠিছে। আজি পুৱাতে পঞ্চায়তৰ কাৰ্যালয়ত চাউল বিতৰণ কৰাৰ সময়তে একাংশ লোকে 1000 টকা আৰু চাউল বিতৰণত অনিয়মৰ অভিযোগ তুলি পৰিৱেশ উত্তাল কৰি তোলে। অভিযোগ মৰ্মে পঞ্চায়তটোৰ সভাপতি সুসেন ফুকনে বিভিন্নজনক ঘৰে ঘৰে গৈ 1000 টকা বিতৰণ কৰে আৰু কথাটো ৰাজহুৱা নকৰিবলৈ অনুৰোধ কৰে। ইয়াৰ পৰা এই বিতৰণত অনিয়ম হোৱাটো নিশ্চিত, যাৰ ফলত প্ৰকৃত হিতাধিকাৰীয়ে এই সুবিধাৰ পৰা বঞ্চিত হৈছে। উল্লেখযোগ্য যে যিসকল লোকে 1000 টকাকৈ সাহায্য লাভ কৰিছিল সেইসকল লোককহে আজি চাউল বিতৰণ কৰা হয় আৰু তাকে লৈ একাংশ লোকে পৰিৱেশ উত্তাল কৰি তোলে। পঞ্চায়তটোৰ সভাপতি সুসেন ফুকনে সংবাদ মাধ্যমৰ আগত মন্তব্য দিয়াৰ পৰা বিৰত থাকে। এতিয়া প্ৰশ্ন হয়, সঁচাকৈ যদি এনে কেলেংকাৰী সংঘটিত কৰিছে তেন্তে ইয়াৰ সঠিক তদন্ত হ'বনে? সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। আপোনালোকে চাউলৰ কাৰ্ড আপোনালোকৰ আছেনে নাই? আপোনালোকৰ চাউলৰ কাৰ্ড নাই আৰু আপোনালোকে 1000 টকাটো দিয়া নাই? আজিতো পঞ্চায়তত চাউল দিয়া আছে। আপোনালোকৰ পঞ্চায়তৰ প্ৰেচিডেণ্টৰ নাম কি? সুসেন ফুকন। এইটো কেই নম্বৰ ৱাৰ্ড? ৰহমান। মিছেছৰ? কাশ্মীৰী বেগম। কি ক'ব আপুনি এতিয়া? মই মানে আমাৰ এই চাউলৰ কাৰ্ডৰ বিষয়লৈ ক'ম বুলি ভাবিছোঁ। তাৰমানে আমাৰ চাউলৰ কাৰ্ডৰ আমাৰ নাম তেনেকুৱা নাম নাই। তাৰপিছত আমাৰ পঞ্চায়তত মানে 1000 টকাকৈ দিছিলে বুলি মই আমি গম পাওঁ। গম পোৱাৰ পিছত আমি এদিন প্ৰেচিডেণ্টক ফোন কৰোঁ, সুসেন ফুকন ডাঙৰীয়াক। তো তেখেতে ক'লে যে তেখেতে মানে আমাৰ গাঁৱলৈ গৈছিলে, গৈ এজন মানুহক মানে 1000 টকা এটা দিলে। দিয়াৰ পিছত আমি মানুহজনক সুধিলোঁ যে তোমাক পইচা দিছে নেকি আজি যে সুসেন ফুকন ডাঙৰীয়া আহিছিলে? কৈছে হয় দিছে, টকা 1000 দিছে আৰু দিবলৈ দিয়াৰ পিছত ক'বলৈ মনা কৰিছে। যিজন ক'বলৈ মানা কৰিছে হয় আমাৰ পঞ্চায়তৰ সভাপতি মানে সেইজনক ক'বলৈ মনা কৰিছে। চাউলৰ কাৰ্ড আছেনে? চাউলৰ কাৰ্ড নাই। তাৰপিছত তেখেতে আমাক গৈ কোৱাৰ পিছত মই আমি সুসেন ফুকন ডাঙৰীয়াক ফোন কৰিলোঁ। ফোন কৰাৰ পিছত তেখেতে ক'লে যে হেৰি পইচা তেনেকুৱা আমাৰ ফাণ্ডত অহা নাই, পইচা কম।